সমগ্র উত্তর পূর্বাঞ্চলতে ঘূর্ণিবতাহ রেমলৰ তাণ্ডৱ। পাহাড় ভয়াম সকলোতে সংহার রেমলৰ। দক্ষিণ বঙ্গোপসাগরত সৃষ্টি হওয়া সাগরীয় ঘূর্ণিবতাহ রেমলৰ ভয়ঙ্কর প্রভাব পড়েছে উত্তর পূর্বাঞ্চলত। মরিগাঁওর মরিগাঁও দীঘলপুরীত গছ পড়ি মৃত্যু হয়েছে এজন ছাত্র। বিদ্যালয়লৈ বুলি অটোরিক্সারে গৈ থকা অবস্থাত গছ পড়াত কৌশিক আমফি নামৰ ছাত্রজনৰ থিতাতে মৃত্যু হয়। বর্তমানলৈকে মরিগাঁওত তিনিগৰাকী লোক আহত হৈছে বুলি জানিব পৰা গৈছে। ইফালে ধুমুহাত নিশা নগাঁও জিলা শিক্ষা আৰু প্ৰশিক্ষণ প্ৰতিষ্ঠানত বাগৰি পৰিল প্ৰকাণ্ড গছ। প্ৰশিক্ষণ প্ৰতিষ্ঠানখনৰ ছাত্ৰী নিবাসত গছ বাগৰি পৰাত বিস্তৰ ক্ষতি সাধন হয়। জিলাখনৰ ভিন্ন প্ৰান্তত ৰেমলৰ সংহাৰ দেখিবলৈ পোৱা গ'ল নিশা। সমগ্ৰ নগাঁও জিলাতে বন্ধ ৰখা হৈছে শৈক্ষিক প্ৰতিষ্ঠান। চামগুৰি, পুৰণি গুদাম, কামপুৰ আদি সকলোতে ব্যাহত হৈ পৰিছে বিদ্যুৎ সংযোগ। ৰাজপথত গছ বাগৰাৰ ফলত বন্ধ হৈছে যাতায়াত। পুৰণি গুদাম, বৰাচুক, মৰাচুক, জলাগাঁওকে ধৰি বিভিন্ন অঞ্চলত বিস্তৰ ক্ষতি সাধন ধুমুহাত। বাগৰি পৰিল প্ৰকাণ্ড প্ৰকাণ্ড গছ। এজোপা প্ৰকাণ্ড গছ উভালি পৰাত ভাঙি যায় এখন দোকান। গছ বাগৰি পৰাৰ ফলত চলচলি বামুনি সংযোগী পথত ব্যাহত হয় যাতায়াত। শোনাপুৰৰ ভিন্ন প্ৰান্তত ৰেমলৰ প্ৰভাৱ দেখা গ'ল। ঠায়ে ঠায়ে বাগৰি পৰিল প্ৰকাণ্ড প্ৰকাণ্ড গছ। মালৈবাৰীৰ শংকৰদেৱ শিশু বিদ্যা নিকেতনৰ বিদ্যালয় গৃহৰ টিনপাত উৰুৱাই নিলে ধুমুহা বতাহে। কলিয়াবৰৰ বিভিন্ন অঞ্চলত ধুমুহা বৰষুণে উৰুৱাই নিলে ঘৰৰ টিনপাত। কলিয়াবৰৰ হাতীগাঁৱত বলিন মহাভৈ নামৰ লোকজনৰ ঘৰত টিনপাত উৰাই নিয়াৰ লগতে বিস্তৰ ক্ষতি হয়। নুমলীগড় আৰু মৰঙীৰ বিভিন্ন অঞ্চলত ধুমুহাই বিস্তৰ ক্ষতি সাধন কৰে। গছ বাগৰি 39 নং ৰাষ্ট্ৰীয় ঘাইপথত দুখনকৈ ই ৰিক্সা ধ্বংস হয়। নুমলীগড় শোধনাগাৰ নগৰাঞ্চলৰ সন্মুখত ৰখাই থোৱা এখন বিলাসী বাহনৰ ওপৰত গছ বাগৰি পৰে। একেদৰে নুমলীগড়ৰ তেল গৰমত 11 কেভি বিদ্যুৎ খুঁটা পথৰ ওপৰতে বাগৰি পৰে। পথ মুকলি কৰাৰ সময়ত এজন আৰক্ষীও আহত হৈছে নুমলীগড়ত। চিপাঝাৰৰ হাজৰিকাপাৰা শ্বেতমদাৰ গাঁৱত গছ বাগৰি এজন লোকৰ ঘৰ ধ্বংস হয়। কথমপি প্ৰাণ ৰক্ষা পৰে ঘৰটোৰ ভিতৰত থকা লোকসকল। তেজপুৰৰ তল কলিবাৰীত বাসগৃহৰ ওপৰত বাগৰি পৰে প্ৰকাণ্ড গছ। গছ বাগৰি 6টা বাসগৃহৰ ক্ষতি সাধন হোৱাৰ লগতে আঘাতপ্ৰাপ্ত হৈছে কেইবাজনো। দুধনৈত নিশা উফালি পৰিল এডাল অতি পুৰণি প্ৰকাণ্ড গছ। ধুমুহাত গছ বাগৰি ক্ষতি সাধন হৈছে এখন ব্যৱসায়িক প্ৰতিষ্ঠানৰ লগতে অন্য এটা বাসগৃহ আৰু পকীবেৰৰ। গহপুৰতো ৰেমলৰ প্ৰভাৱ। এফালৰ পৰা বিস্তৰ ক্ষতি সাধন ৰাইজৰ। ঘৰ দুৱাৰ গছ গছনি ভাঙি তহিলং কৰিলে ধুমুহাই। আনফালে মাজুলীত প্ৰাকৃতিক দুৰ্যোগৰ প্ৰতি লক্ষ্য ৰাখি প্ৰশাসনে বন্ধ কৰিছে নাও আৰু ফেৰী সেৱা। কমলাবাৰী ঘাট আৰু নিমাতী ঘাটৰ সকলো ফেৰী সেৱা বন্ধ ৰাখিছে। 28 মে'ৰ পৰা 29 মে'লৈ সাময়িকভাৱে বন্ধ ৰাখিছে ফেৰী সেৱা। বৰষুণৰ ফলত শিলচৰ চহৰত সৃষ্টি হৈছে কৃত্ৰিম বানত। শিলচৰ চহৰৰ কেইবাটাও ব্যস্ত পথ কৃত্ৰিম বানত বুৰ গৈছে। পানীৰ মাজেৰে যাতায়াত ব্যাহত ৰাখিছে একাংশ লোকে। প্ৰবল বৰষুণৰ ফলত ঘৰ দুৱাৰ, ব্যৱসায়িক প্ৰতিষ্ঠানসমূহত পানী সোমোৱাৰ ফলত ব্যস্তৰ ক্ষতি সাধন হৈছে। সমগ্ৰ ৰাজ্যতে সাগৰীয় ঘূৰ্ণী ৰেমলৰ প্ৰভাৱ ভয়াৱহ ৰূপত পৰা দেখিবলৈ পোৱা গ'ল। নিশা অহা ধুমুহা বতাহ আৰু বৰষুণে কম বেছি পৰিমাণে প্ৰতিখন জিলাতে ক্ষতি সাধন কৰে। সমান্তৰালভাৱে এতিয়াও বহু অঞ্চলত বিদ্যুৎ সেৱা বিচ্ছিন্ন হৈ থকাত ৰাইজৰ মাজত হাহাকাৰ পৰিস্থিতিৰ সৃষ্টি হৈছে। ব্যুৰো ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট।